सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। মাজুলীৰ শ্ৰীৰাম তেলিয়াবাৰীত ভয়ংকৰ অগ্নিকাণ্ড। ৰাসোৎসৱৰ আনন্দৰ মাজতে এটা পৰিয়াললৈ নামি আহিল দুৰ্যোগ। জীৱন বৰা নামৰ লোকজনৰ এখন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল এই বিধ্বংসী অগ্নিকাণ্ডত। জুইৰ সূত্ৰপাত কেনেদৰে হ'ল সেয়া এই মুহূৰ্তলৈকে পোহৰলৈ অহা নাই। জীৱিকাৰ সম্বল দোকানখন জ্বলি চাৰখাৰ হৈ যোৱা দেখি জ্ঞান হেৰুৱাই পেলোৱা জীৱন বৰাক নিশাই ভৰ্তি কৰোৱা হয় চিকিৎসালয়খনত। মাজুলীৰ শ্ৰীৰাম তেলিয়াবাৰীত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। এই অগ্নিকাণ্ডৰ সূত্ৰপাত কেনেদৰে হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই। ৰাসোৎসৱৰ আনন্দ উল্লাসৰ মাজতে এটা পৰিয়াললৈ নামি আহিল দুৰ্যোগ। জীৱন বৰা নামৰ এজন লোকৰ এই ব্যৱসায়িক প্ৰতিষ্ঠানখন সম্পূৰ্ণৰূপে জ্বলি চাৰখাৰ হৈ পৰে। জুইৰ সূত্ৰপাত কেনেদৰে হ'ল তাৰ তথ্য এতিয়াও সন্মুখলৈ অহা নাই। জীৱিকাৰ সম্বল একমাত্ৰ দোকানখন জ্বলি চাৰখাৰ হৈ যোৱাত জ্ঞান হেৰুৱাই পেলোৱা জীৱন বৰাক নিশাই ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। গুৱাহাটীত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত ভাৰত। মেক্সৱেলৰ বিস্ফোৰক বেটিঙত ধৰাশায়ী ভাৰতৰ বলাৰ গ্লেন মেক্সৱেলৰ অপৰাজেয় বিস্ফোৰক শতক। 5 উইকেটত ভাৰতৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াৰ জয়লাভ। 20 অভাৰত 5 উইকেট হেৰুৱাই অষ্ট্ৰেলিয়াৰ 225 ৰাণ সংগ্ৰহ। ভাৰতে অষ্ট্ৰেলিয়াক লক্ষ্য বান্ধি দিছিল 223 ৰাণৰ। আৰম্ভণিতেই দুটাকৈ উইকেট হেৰুওৱাৰ পাছত 3 নম্বৰ উইকেট পতন হোৱাৰ পাছত ঋতুৰাজ গাইকোৱাডে বিস্ফোৰক শতক অৰ্জন কৰিছিল ভাৰতৰ হৈ। সকলো আশাবাদী হৈছিল, নিশ্চিত হৈছিল এক প্ৰকাৰ যে জয়ী হ'ব ভাৰত। কিন্তু হঠাৎ পথ পৰিৱৰ্তন কৰিলে মেক্সৱেলে। 48 ৰাণত 104 ৰাণৰ বিস্ফোৰক ইনিংছ খেলিলে মেক্সৱেলে। তাৰ লগে লগে জয়ৰ বাট প্ৰশস্ত হ'ল অষ্ট্ৰেলিয়াৰ বাবে। 5 উইকেটত পৰাস্ত হ'ল ভাৰত। আৰু 5 দিনীয়া শৃংখলাৰ ইতিমধ্যে 2খনত জয়ী হৈছিল টীম ইণ্ডিয়া আৰু 1খনত জয়লাভেৰে এতিয়া 2-1 ভাৰত অষ্ট্ৰেলিয়া। ঠিক আছে, লেকিন কে করে তব ভি হাম লোগ ইন্ডিয়া কো সাপোর্ট করেন। দুখ বাসন করিলে তথাপি হারি গেল, বেয়া লাগিল, কিন্তু হয় ম্যাচত হয় খেল ক্রিকেট হয় ম্যাচ। হার জিত তো দেখো হতাই রহতা হ্যায়, আবি উসমে তো কুছ কর নাই সকতে হ্যায়। বাট ইয়ে ম্যাচ বহুত আচ্ছা থা, লাস্ট বল তক পতাই নাই থা কি ইন্ডিয়া জিতেগা না অস্ট্রেলিয়া। বাট জো ভি বোলো, ম্যাচ মে ওয়াহা রেহনা মে সবসে মজেদার চিজ হ্যায়। আৰু জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে এই মন্তব্যসমূহ সংগ্ৰহ কৰিছিল, লগতে আৰু প্ৰতিক্ৰিয়াসমূহ ব্যক্ত কৰিছিল তাত থকা দৰ্শকসকলে। আমি আগবঢ়াম এবাৰ বিপুল বৰ্মনৰ এক বিশেষ প্ৰতিবেদন। হতাশজনক খবৰ যে টীম ইণ্ডিয়া পৰাস্ত হৈছে টীম অষ্ট্ৰেলিয়াৰ লগত গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়ামত। আৰু এইধৰণে দৰ্শকসকল তেওঁলোকে হতাশ মনেৰে আহি আছে, হাৰিলে আজি ইণ্ডিয়া। দৰ্শককো কাফি উমিদ থি সূৰ্য কুমাৰ যাদৱ চে, হালাকি পুৰী টীম ইণ্ডিয়ানে বহুত আচ্ছা পাৰফৰ্মেঞ্চ দিয়া, उसके बावजूद हम छत्तीसगढ़ से मैच देखने आए थे रायपुर, जहां अगला मैच होने वाला है टीम इंडिया का। पर हमको पूरी उम्मीद है कि हमारे टीम इंडिया के जो खिलाड़ी हैं, वर्ल्ड कप को हारने के बाद भी जो उत्साह उनके अंदर है, वो उत्साह उनके अंदर कम बिल्कुल नहीं होगा। और टीम इंडिया नेक्स्ट मैच में हार के जीतने वाले को बाजीगर कहते हैं, वैसे ही टीम इंडिया वैसे ही जीतेगी। अच्छा लगा गेम, बहुत खींचम खींची गेम था। পুরা ভালকে বহুত ভাল ম্যাচ হয়েছে, পুরা লাস্ট বল লগে গৈছে, পয়সা ওসুল ম্যাচ হয়েছে। এই খেল একটা সাইড জিকিব হারিব এই হবই, কিন্তু বহুত ভাল জিকিলে অল্প ভাল লাগিল, অল্প আর মানে উৎসাহ থাকলে হয়, কিন্তু উৎসাহ অল্পমান কমি গেল, সেখানে লড়াকিটাও ডাউন ডাউন হয়ে গেল। কিন্তু ইটস ওকে, ইটস এ গেম। ম্যাক্সওয়েল ভাল খেলছে, ম্যাক্সওয়েল ভাল খেলছে, ম্যাচ জিকিছে, আর আমাদের হার জিত ভাল খেলছে, আর আমাদের ইন্ডিয়া জিকিলে বেশি ভাল লাগিল, মনটো ভাল লাগিল। থ্যাঙ্ক ইউ, থ্যাঙ্ক ইউ। ভাল লাগিল, ভাল লাগিল, লাস্টত প্রাচিত কৃষ্ণ বহুত বেশি হেই কৰিছে। সাউ যথেষ্ট দর্শক তেখেতকলে এনে ধরনের বর্ষাপাড়া স্টেডিয়ামৰ পৰা উলাই আহিছে, মন হতাশ, কি কব, হারিলে একদম বৰ বেয়া লাগিছে। ম্যাক্সওয়েলে ভাল খেলিলে, কিন্তু বেটিংটো দেখা পালো আমি, সেইটোৱে ভাল লাগিল। ম্যাচখন ভাল হল, কিন্তু ইন্ডিয়া হারায় বৰ দুখ লাগিল। হয়,
হয় ম্যাক্সওয়েল আর সেঞ্চুরি আর কি কব কোপা আইছিলে ম্যাচ কাফি আচ্ছা হুয়া স্যার হাম বহুত খুশ হ্যায় বেসে ইন্ডিয়া নে ভি বহুত আচ্ছা ট্রাই কিয়া আর অস্ট্রেলিয়া নে ভি বহুত আচ্ছা খেলা হাম বহুত খুশ হ্যায় স্যার বহুত আচ্ছা লাগা হামে দোনো টিমো কা কাফি আচ্ছা প্রদর্শন রহা মজা আয়া ইদার গায়ক বহুত আচ্ছা থা লাস্ট তক দোনো টিমো নে বহুত আচ্ছা খেলা লাস্ট মে ডেথ বোলিং থোড়ি ডাউন হো গই ইসলিয়ে ও জিত গই ম্যাক্সওয়েল আর হতরান ঋতুরাজ গায়কোয়াড়ৰ হতরান দুটাক হতরান দেখা পাইছে টি টুয়েন্টির সৌভাগ্যর কথা টিম ইন্ডিয়া জয়লাভ করলে ভারও অধিক ভাল পালে হেতিন কিন্তু টিম ইন্ডিয়ায় প্রথম দুখন খেলত জয়লাভ করেছিল শৃঙ্খলা তৃতীয়খন খেলত 2-1 হল গতি পরবর্তী দুখন খেলত ভারতীয় দল জয়লাভ করব আর শৃঙ্খলা জয়লাভ করবে আশা করেছে সকলে আর এই মুহূর্তে আমি দেখেছি বীর বাট নব্বই এক পরিবেশ সুন্দর সকলে ইয়াতে এনে ধরনের খেল উপভোগ করেছে যে তেওঁলোকে ইন্ডিয়া টিমটো জয়লাভ করলে ভাল পালে হেতিন ম্যাচ হার জিত তো দেখো হতাই রহতা হ্যায় অভি উসমে তো কুছ কর নাই সকতে বাট ইয়ে ম্যাচ বহুত আচ্ছা থা লাস্ট বল তক পতাই নাই থা কি ইন্ডিয়া জিতেগা না অস্ট্রেলিয়া বাট জো ভি বোলো ম্যাচ মে ওয়াহা রহনা মে সবসে মজেদার চিজ হ্যায়। ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। इस सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আপুনি চাই আছে লাইভ আৱাৰ। কোকৰাঝাৰ চহৰত এটা চাঞ্চল্যকৰ হত্যাকাণ্ড। কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তী আৰু তেওঁৰ পত্নী তথা ডি এন হিম্মত সিংকা হাইস্কুলৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী মধুমিতা চক্ৰৱৰ্তীক চোকা অস্ত্ৰেৰে আক্ৰমণ। দুৰ্বৃত্তৰ চোকা অস্ত্ৰৰ আক্ৰমণত মৃত্যু হয় তপন চক্ৰৱৰ্তীৰ। কোকৰাঝাৰ চহৰৰ বিধানপল্লীত সংঘটিত হয় এই হত্যাকাণ্ড। জীয়ৰী থাকে আমেৰিকাত, পুত্ৰ থাকে বেংগালুৰুত। দুয়োকে উন্নত চিকিৎসাৰ বাবে বঙাইগাঁৱৰ লোৱাৰ আছাম হাস্পতাললৈ চিকিৎসাৰ বাবে নিয়া হয় যদিও পথতে মৃত্যু খাবতি লয় তপন চক্ৰৱৰ্তীয়ে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ হত্যাকাণ্ডত ব্যৱহাৰ কৰা এখন দা উদ্ধাৰ কৰে। মধুমিতা চক্ৰৱৰ্তীৰ অৱস্থাও অতি সংকটজনক বুলি জানিব পৰা হৈছে। এটা অতি ভয়ংকৰ হত্যাকাণ্ড, অতি চাঞ্চল্যকৰ হত্যাকাণ্ডৰ খবৰ এই মুহূৰ্তত কোকৰাঝাৰ জোকাৰিছে। এই চাঞ্চল্যকৰ হত্যাকাণ্ডত আমি জনাই আহিছোঁ এই মুহূৰ্তত দুজনকৈ স্বামী স্ত্ৰীক এনেদৰে আক্ৰমণ কৰিলে দুৰ্বৃত্তই, চোকা অস্ত্ৰেৰে ঘপিয়াই হত্যা কৰিলে তপন চক্ৰৱৰ্তী নামৰ এগৰাকী লোকক। আনহাতে তেওঁৰ পত্নীও মধুমিতা চক্ৰৱৰ্তী বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে। আমি সবিশেষ খবৰ লাভ কৰিম, আমি সংযুক্ত হ'ম কোকৰাঝাৰৰ পৰা আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে। আমি সংযুক্ত হ'ম, কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা আছিল তপন চক্ৰৱৰ্তী। ছাৰ গেটত বহি আছিল, হ্যাঁ, তেতিয়া মানে স্যার মাতি আছিল মানুষ, ঠিক আছে, তারপর ইয়া ওসরতে একজন শুনা পাইছে আওয়াজটু, শুনার পিছত আইছে আর পিছত গেট বন্ধ আছিল, তারপর স্যারে কইছে আপনি উপরে পরে আহক, ঠিক আছে, তো এই মন কাকাটু উপর এইফালে উপরে দিয়ে গেছে, যার পিছত স্যারে তাক চাবি দিছে গেটর, হ্যাঁ, এনেকা এনেকা ঘটনা হয়েছে, ঠিক আছে, এনেকা নাম মানুষ এলিমিট থাকে সিং বলে কইছে স্যারে, ঠিক আছে, তেতিয়া স্যার পুরা কথা কইছে, কর পিছত স্যার অলপ পিছতে ব্যাস বেহস হয়ে গেল, হ্যাঁ, কাটিছে, কাটার পিছ স্যার পুরা স্টেটমেন্ট দিছে স্যার তাক এনেকা এনেকা করেছে, হ্যাঁ হ্যাঁ দুজনে কয়, হ্যাঁ কাটার পিছত তারপরে স্যারে মানে 5-7 মিনিট পিছতেই ব্যাস ইহতে পড়ে গেল। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ সৈতে সংযুক্ত হৈছোঁ। সুৰজ, এটা চাঞ্চল্যকৰ লোমহৰ্ষক হত্যাকাণ্ড, সিং নামৰ এজন লোকৰ কথা কোৱা হৈছে, চিনাক্ত কৰা হৈছে নেকি দুৰ্বৃত্তক? হয় জয়ন্ত, ক'ব লাগিব কোকৰাঝাৰ চহৰৰ মাজমজিয়াত সংঘটিত হৈছে খুব চাঞ্চল্যকৰ এটা হত্যাকাণ্ড, যাৰ ফলত তপন চক্ৰৱৰ্তী আমাৰ যি কৃষি বিভাগৰ এগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তা তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে। আৰু তেওঁৰ পত্নী কোকৰাঝাৰ চহৰৰ ডি এন হিম্মত সিংকা হাইস্কুলৰ প্ৰধান শিক্ষয়িত্ৰী আছিলে, তেখেতো অৱসৰপ্ৰাপ্ত আছিলে, তেওঁ ঘৰত তেওঁলোকৰ কোনো নাথাকে। ইতিমধ্যে প্ৰত্যক্ষদৰ্শী স্থানীয় যিসকল লোক তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে, তেওঁলোকৰ ঘৰত মিস্ত্ৰী এটা আছিলে চিম উপাধিধাৰীৰ, হয়তো সেই সমগ্ৰ হত্যাকাণ্ডৰ সৈতে আৰু যি আক্ৰমণৰ ঘটনা সেই আক্ৰমণৰ সৈতে তেওঁ জড়িত থাকিব পাৰে। এই ঘটনা সম্প্ৰচাৰ হোৱাৰ লগে লগে ইতিমধ্যে কোকৰাঝাৰ আৰক্ষীৰ যি অপৰাধ অনুসন্ধান শাখা তেওঁৰ
এটা দল উপস্থিত হয়েছে আর সমগ্র ঘটনার তদন্ত আরম্ভ করেছে আর বঙ্গাইগাঁওর লোয়ার আসাম হসপিটালে নিয়ার পথত অবসরপ্রাপ্ত কৃষি বিষয়া অভিযন্তা তপন মিস্ত্ৰীজনৰ কথা কৈছে সুৰজ বৰ্তমান আছে নে নাই নে পলায়ন কৰিছে সিং নামৰ সেই মিস্ত্ৰী সিং উপাধিধাৰী সেই মিস্ত্ৰীজন হয় সন্দেহ প্ৰকাশ কৰা হৈছে যদিও কিন্তু তেওঁ বৰ্তমান পলাতক হৈ আছে তেওঁ ক'ত আছে সেই সম্পৰ্কে জানিব পৰা হোৱা নাই কিন্তু আৰক্ষীয়ে ইতিমধ্যে সমগ্ৰ ঘটনাৰ ওপৰত তদন্ত আৰম্ভ কৰিছে জয়ন্ত কিবা লুটপাতৰ কাৰণে হ'ল হত্যাকাণ্ড নে কিবা আন কাৰণ থাকিব পাৰে হয়তো টকাৰ কিবা লেনদেন থাকিব পাৰে যিহেতু তেওঁলোকে কাম কৰিছিল আৰু ঘৰত তেওঁলোকৰ কোনো নাই এগৰাকী পুত্ৰ বেংগালোৰত থাকে আৰু জিঅ'ৰ থাকে সুদূৰ আমেৰিকাত হয়তো এই সকলোবোৰ চাই তেওঁ গম পাইছিল যিসকল মিস্ত্ৰী আছিলে তেওঁলোকে হয়তো জানে তেওঁলোকৰ চকুত কি থাকে নাথাকে এই সমগ্ৰ দিশটোৰ ওপৰত আৰক্ষীয়ে যিহেতু সন্দেহ প্ৰকাশ কৰিছে হয়তো টকা পইচাৰ কাৰণে তেওঁলোক এনেকুৱা হ'ব পাৰে বুলি আৰক্ষীয়ে সন্দেহ ব্যক্ত কৰিছে তেনে কোনো কাৰণেই তাত অন্তৰালত থাকিব পাৰে সুৰজ কাৰণ দুয়োগৰাকী অৱসৰপ্ৰাপ্ত এগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তা আৰু আনগৰাকী অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী পুত্ৰ থাকে বেংগালুৰুত জীয়ৰী থাকে আমেৰিকাত গতিকে অকলশৰীয়া দম্পতি বহুদিনৰ পৰা টাৰ্গেট কৰি আছিল এনেকুৱা ধৰণৰ তাত অন্তৰালত কাৰণ থাকিব পাৰে নেকি ধন সম্পত্তিৰ ওপৰত লোলুপ দৃষ্টি ৰাখিছিল দীৰ্ঘদিনৰ পৰাই আৰু তাৰ পৰিণতিত এই কাণ্ড সংঘটিত হ'ল নিশ্চয় জয়ন্ত এনেকৈয়ে হ'ব পাৰে ঘটনা যিহেতু যিসকল মিস্ত্ৰী সিং বিশেষকৈ সিং উপাধিৰে যিসকল মিস্ত্ৰী বুলি ইতিমধ্যে স্থানীয় লোকে জানিব দিছে যে হয়তো তেওঁ জানিছিল যে ক'ত কি আছে নাছে বা তেওঁৰ সম্পৰ্কে হয়তো সকলোবোৰ তথ্য ঘৰত কোনো কেয়াৰটেকাৰ বা কাম কৰা কোনো আছিল নেকি কেয়াৰটেকাৰ কোনো নাছিলে কিন্তু ভাড়াতীয়া আগতে কোনোবা আছিল ভাড়াতে সম্পত্তি নাই একমাত্ৰ কি মিস্ত্ৰীয়ে এনেকুৱা কাম কৰিব পাৰে বুলি সমগ্ৰ যি ঘটনাৰ দিশ সন্দেহ কৰা হৈছে সেই মিস্ত্ৰীজনে হয়তো এই কাণ্ডৰ সৈতে জড়িত থাকিব পাৰে আৰক্ষীয়ে তন্ন তন্নকৈ অনুসন্ধান চলাইছে আৰক্ষীয়ে বিভিন্ন ধৰণৰ ক্লু এই মুহূৰ্তত সংগ্ৰহ কৰা পৰিলক্ষিত হৈছে যিখন দাৰে হত্যাকাণ্ড সংঘটিত কৰিছে সেই দাখনো ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে ধন্যবাদ সুৰজ আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম বর্ষাপাৰাত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ টি টুৱেণ্টি খেল উপভোগ কৰিছে কেইগৰাকীমান বিশেষভাৱে সক্ষম লোকে চকুৰে কোনো খেলুৱৈক নেদেখাকৈ খেলৰ অনুভৱৰ আনন্দ লৈছে এইসকল লোকে আৰু সেই দৃশ্য আমি আপোনাক এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ দ্বাৰা নিউজ এটিন অসম নৰ্থ ইষ্টে দেখুৱাইছোঁ যে চাওক এয়া কণ কণ ছাত্ৰ ছাত্ৰীৰ পৰা যি তেওঁলোকে আচলতে খেলখন চাবলৈ আহিছে তেওঁলোকে ব্লাইণ্ড তেওঁলোকে আৰু ব্লাইণ্ড স্কুলৰ পৰা আহিছে ক'ৰ পৰা আহিছে আপোনালোকে তেওঁলোকে ইণ্ডিয়াক ছাপোৰ্ট কৰিছে আমি এক্সক্লুচিভলি কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টে এই দৃশ্য দেখুৱালোঁ যে তেখেতসকলে খেল চাব কেনেধৰণে চাব যদি দেখা নাপায় অকণ জনাব শুনিব কথাখিনি শুনিব কমেণ্টৰ যি কথা কয় শুনি শুনি তেওঁলোকে এনজয় কৰিব লাইফটোক আৰু খেলটো এনজয় কৰিব তেওঁলোকে কাৰণ তেওঁলোকৰ এটা আশা থাকে নেদেখিলেও শুনাৰ এটা হেঁপাহ থাকে এনেধৰণে উৎসাহিত হ'বৰ কাৰণে তেওঁলোকে খেল চাবলৈ আহিছে ভাইটি আজি কেনেকুৱা হ'ব খেলা আজি ভালে হ'ব ইণ্ডিয়া জিকিব জিকিব আৰু চিজ জিকিব কোনজন প্লেয়াৰৰ খেল বেছি ভাল লাগিব সূৰ্য আৰু ঈশান কিষণ সূৰ্য আৰু ঈশান কিষণ ঠিক আছে ভাইটি কোন জিকিব ইণ্ডিয়া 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 অনলি ফৰ ইণ্ডিয়া ফৰ ইণ্ডিয়া অনলি ইণ্ডিয়া জিন্দাবাদ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল তাজ হুঁ মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হুঁ আ ৰহা হুঁ মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হুঁ কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাজুলী ভ্ৰমণৰ আজি দ্বিতীয়টো দিন আৰু পোনপটীয়া সম্প্ৰচাৰলৈ আপোনাক লৈ যাব বিচাৰিছোঁ এই মুহূৰ্তত বিভিন্ন উন্নয়নমূলক কাম কাজ পৰিদৰ্শন কৰি আছে তেখেতে নিশা মাজুলীৰ ৰাস উপভোগ কৰিছে ডক্টৰ শৰ্মাই আৰু এই মুহূৰ্তত
দেখতে মাজুলী ভ্রমণ করেছে। আমি পুনপটীয়া সম্প্রচারত আপনার দৃশ্য দেখাইছো। কালি তখেতে ভাগিনহতর সহ কথা পাতিছিল, অখিতিপর বৃদ্ধ বৃদ্ধার সহ কথা পাতিছিল, আর আজি গড়মূর আবর্ত ভবনের উলাই অহার ক্ষণত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পুনপটীয়া সম্প্রচার আমি দেখাইছো মাজুলীর। আজি গুহীল উলা মারিব কিছু সময়ের পাশতে, আর গুহীত এইচ এস এল সি উত্তীর্ণ ছাত্র ছাত্রীসলক আনন্দরাম বরুয়া বঁটা প্রদান করা হব। সেই অনুষ্ঠানত অংশগ্রহণ করব কলাক্ষেত্র মুখ্যমন্ত্রীগুলি, আর মুহূর্ত বিধায়ক ভুবন গামর সহ মাজুলীবাসীর সঙ্গে কথা বতরা পতা পরিলক্ষিত হয়েছে মুখ্যমন্ত্রী ডক্টর শর্মাক। আর এই মুহূর্ত নতুন পথে সম্প্রচার আগবাইছো। গুৱাহাটী অভিমুখী যাত্রা আরম্ভ হব তখন, ইতিমধ্যে হেলিকপ্টার সাজু হয়েছে, হেলিপ্যাডলে রওনা হয়েছে মুখ্যমন্ত্রী ডক্টর শর্মা। মাজুলীত আমি এটা কথা জানো যে বহুতর বান বা খহনীয়াত মাটি আদি গুছি যায়, গতিকে মাজুলী রাইজর একাংশ রাইজ আছে যার আর্থিক অবস্থা যথেষ্ট বেয়া। তার পরিপ্রেক্ষিতত মাজুলী রাইজে কেতিয়াবা সরকারি আসনিবিলাকৰ সুবিধা বিচাৰে, আৰু ইয়াত আহিলে মই বিভিন্ন আবেদন পত্ৰ পাওঁ, আৰু আবেদন পত্ৰবোৰ লৈ যোৱাৰ পিছত পৰীক্ষা কৰি যাক যেনেকে যি পাৰো সহায় কৰাৰ কাৰণে চেষ্টা কৰোঁ। কিছু লোক উপকৃত হয়, কিন্তু কিছু লোকক কৰিব খুজিলেও চৰকাৰী যিবিলাক নীতি নিয়ম থাকে কাৰণে কৰিব পৰা নাযায়। তথাপিতো অন্তৰত সদায় এটা ইচ্ছা থাকে যাতে মানুহখিনিক সহায় কৰিব পাৰোঁ। এতিয়া আমাৰ এটা সজাগতাৰ প্ৰয়োজন আছে, ল'ৰা ছোৱালী ডিফ এণ্ড ডাম, আমি যিটো মুখবধিৰ বেমাৰ বুলি কওঁ, যদি 2-3 বছৰৰ দেউতাক মাকে এই কথাটো বুজি পায়, হস্পিটেলত বিশেষকৈ মেডিকেল কলেজত লৈ আহে, আমি কক্লিয়াৰ ইমপ্লান্ট বা আন সুবিধা কৰিব পাৰোঁ। কিন্তু 6 বছৰ পাৰ হৈ গ'লে এই সুবিধাটো আৰু নাপায়গৈ, সেইকাৰণে আমি বহুত সচেতনতা সৃষ্টিৰ কাৰণে চেষ্টা কৰি থাকোঁ। এতিয়াই মনালিছাই স্পীচ ভাল হৈ যাব, আৰু আজি এইমাত্ৰ মই লগ পালোঁ, 5 বছৰ 2 মাহ হৈছে, এবছৰ আগতে যদি লগ পালোহেঁতেন কক্লিয়াৰ লগালে ল'ৰা ছোৱালীয়ে কথা পাতিব পৰা হৈ যায়, গতিকে অলপ সচেতনতাও লাগে। আজিকালি চিকিৎসা বিজ্ঞানো বহুত আগবাঢ়িছে, মই ভাবোঁ যে লাহে লাহে সচেতনতা বৃদ্ধি হ'লে এনেকুৱা বেমাৰবিলাক আমি আঁতৰাব পাৰিম। স্যার, যোৱাটো কথা এটা সুধো, স্যার, যোৱাটো দেখা গৈছে যে শেহতীয়াকৈ অপৰাজনী ঘটনাটো বহুত বৃদ্ধি পাবলৈ ধৰিছে ৰাইজে, স্যার, আপোনাৰ পৰা মানে স্পেসিফিকটো মই একো নাজানো, আমিতো পৰীক্ষা কৰি থাকোঁ, আমাৰ ডাটা মতেতো অসমত কতো অপৰাধ বঢ়া নাই, কিন্তু যদি কিবা যোৰহাটত স্পেসিফিক কথা আছে এইবাৰ আহিলে মই এখন ৰাইজৰ লগত কথা পাতি ল'ম। কিন্তু তেনেকুৱা বোলে অমুক জেগাত মাৰ্ডাৰ হৈছে, অমুক জেগাত চুৰি হৈছে, সংখ্যাটো বাঢ়িছে, তেনেকুৱা খবৰ মোৰ লগত নাই, মই এবাৰ আজি গৈ খবৰ লৈ ল'ম। বাকী ভাল খবৰ। আর এয়া মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, দুদিনিয়া ভ্রমণসূচীরে মাজুলীলৈ গৈছিল। মাজুলীত রাস মহোৎসব উপভোগ করে, আর সমান্তরালক মাজুলীর উন্নয়নমূলক কাম কাজের অগ্রগতির বুঝ লয়। বিশেষ মাজুলীর যোরহাট সংযোগী দলংর 35% কাম সম্পন্ন হওয়ার কথা উল্লেখ করেছে। 26 ভিতর দলং সম্পূর্ণ হয়ে উঠব বলে প্রকাশ করে। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। বাতরিয়া কম সংখ্যক পণ্য।